এতিয়া বনাবলৈ লৈছোঁ মই ব্ৰইলাৰ মাংস। আৰু ইয়াত আছে মাংস, বেছি নাই, অলপমান আছে। আৰু তাৰ কাৰণে লৈছোঁ পিঁয়াজ, কেঁচা জলকীয়া, তেজপাত এখিলা, আদা নহৰু পেষ্ট ডাঙৰ চামুচ এখনত 1 চামুচ, নিমখটো লাগিবই সকলোৱে গম পায়। আৰু তাৰপিছত জিৰা, ধনিয়া আৰু ৰেড চিলি পাউডাৰ ডাঙৰ চামুচ এখনত 1/2 চামুচ। আৰু এইখিনি এতিয়া অকণমান সময় ধুনীয়াকৈ লৰাই ল'ম। পিঁয়াজ 2টা দিছোঁ, মাংসত সদায় পিঁয়াজৰ পৰিমাণ বেছি হ'লে মাংস খাবলৈ সোৱাদ হয়। পিঁয়াজখিনি অলপ সময় ভাজি লোৱাৰ পিছত তাত দিম হালধি, 1 চামুচ দিছোঁ। আৰু এতিয়া দিম তাত তেজপাত আৰু কাটি থোৱা জলকীয়া 3টা। এতিয়া আকৌ এবাৰ ধুনীয়াকৈ লৰাই দিম। তাৰপিছত এতিয়া তাত দিম আদা নহৰু পেষ্ট ডাঙৰ চামুচ এখনেৰে 1 চামুচ। আৰু এতিয়া আকৌ এবাৰ ধুনীয়াকৈ লৰাই দিম। আৰু এতিয়া অকণমান সময় এইখিনি ভাজি ল'ম। পিঁয়াজখিনি অলপ সময় মছলাখিনিৰ সৈতে অলপ সময় ভাজিলোঁ। আৰু এতিয়া তাত দি দিম জিৰা 1/2 চামুচ, ৰেড চিলি 1/2 চামুচ আৰু ধনিয়া পাউডাৰ 1/2 চামুচ। আৰু এইখিনি এতিয়া আকৌ এবাৰ ধুনীয়াকৈ লৰাই ল'ম আৰু অলপ সময় ভাজিম। মছলাখিনি ধুনীয়াকৈ ভাজি লোৱাৰ পিছত আৰু তাত মই দি দিম এতিয়া বিলাহী 1টা কাটি লৈছিলোঁ, মই আগতে আপোনালোকক দেখাবলৈ পাহৰিলোঁ, এতিয়া মই দেখাই দিছোঁ। তাত দি দিম কাটি লোৱা বিলাহী 2। এতিয়া এইখিনি আকৌ অকণমান সময় ভাজি ল'ম। মছলাখিনি যিমানেই ভাজিব মাংস খাবলৈ সিমানেই সোৱাদ হ'ব। এই দেখিছে মছলাখিনি আৰু মই যে বিলাহীটো দিছিলোঁ গোটেইখিনি ধুনীয়াকৈ এতিয়া সিজি গ'ল। আৰু এতিয়া তাত মই দি দিম আপোনালোকক দেখাইছিলোঁ যিহেতু ব্ৰইলাৰ মাংসখিনি, তাত দি দিলোঁ মই ব্ৰইলাৰ মাংসখিনি। আৰু এতিয়া এইখিনি ধুনীয়াকৈ এবাৰ লৰাই লওঁ। আৰু এতিয়া তাত দি দিম নিমখ, পৰিমাণ অনুসাৰে নিমখ দিব লাগিব, চবেই জানে আৰু তথাপি কৈ আছোঁ মই। এতিয়া এই মাংসখিনি কিছু সময় ধুনীয়াকৈ ভাজি ল'ম আৰু তাৰপিছত আপোনালোকক আকৌ দেখাম। চাই থাকক ভিডিঅ'টো। মাংসখিনি প্ৰায় ভাজি লোৱা হৈ গ'ল, এয়া দেখিছে। আৰু এতিয়া তাত অকণমান পানী দি দিম একদম ধুনীয়াকৈ সিজিবৰ কাৰণে। আৰু এতিয়া এইখিনি লৰাই পিনি আকৌ অলপ সময় উতলাই ল'ম। ফাইনেলি মোৰ মাংস বনোৱা হৈ গ'ল। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু লগতে এটা কথা কওঁ, এইটো মই কোনো ধৰণৰ ৰেচিপি নহয় দিয়া নাই, মানে সকলোৱে যিহেতু জানেই বনাব, লকডাউনৰ টাইমত ঘৰতে থাকি থাকি এনেই আমনি লাগি গৈছে, সেইটো কাৰণে মই কিবাকিবি বনাই আছোঁ আৰু আপোনালোকক দেখাই আছোঁ। আজিতো ইয়াতে সামৰিছোঁ, ধন্যবাদ।